Hey guys, welcome to my new vlog. So, my name is Varat. Today, our video to start quarter of the day. Guys, today Uruka. Today, it is some bazaar. Today, I have got some bandhi. Today, I have got some bandhi. Today, I have got some bandhi. So, I have got Uruka. Today, I have got some gushi. Gushi, I have got some bandhi. So, it is some bazaar. Bazaar, man, khala bola gaya, masla bola gaya. I am so happy. Today, this video to. Hey, khala gaya, khala gaya. Na pahari baat. So, chale bazaar chalte hai. Chali se. Aur bhai, ye dekhi le, aisa ekhon masar bazaar. Ki man mas. I do both dango dango mass and he said. Mass soak. It even egg to make him borally assessor who borally dango. I do mean dango dango pokua. I do mean a man who got আৰু বৰ্তমান আছো মই মংগলদৈ মাছৰ বজাৰত বাপৰে বহুত মানুহ বহুত মাছ ওলাইছে বহুত ডাঙৰ ডাঙৰ মাছ আৰু ইনষ্টাগ্ৰাম ফলো কৰা যদি ফলো কৰিলে ওপৰত আহি আছে তো ফাইনালি গাইস এতিয়া মই বান্ধিম এটা মল গিলা আৰু বজাৰ পৰা আহিলে আমাৰ মাছ আনিলো এটা বম মস্ত এটা মাছ আনিছো হ'ব আৰু এটো এটা আমাৰ খাত আছিলে তো বম মস্ত এটা মাছ আছে এডাল বান্ধিম সেইডাল বান্ধিম এইডাল তো বান্ধিলো দেখা হ'ব চাগে মানে এটো এটা নিয়ম হয় মানে সেইডাল বান্ধিলো তাৰপিছত মাছ বাছিম মাছ বাছি আৰু আৰু কি কাম আছে আৰু যেনিবা কাম নাই মাছ আছে বহুত ডাঙৰ এটা চিলভাৰ এটা আনিছোঁ 2 কিলো মানে তাৰপিছত সেইখিনি চিতল দুটা আছে খালি খালি সেই চিতল দুটা বচিব লাগিব তো বান্ধি লওক তাৰপিছত দেখুৱাই আছোঁ তো ফাইনেলি গাইছ এয়া বান্ধিলোঁ আৰু আৰু কেইডালমান বান্ধিব আছে চাওক ইয়া দেখিছে এইনো এইনোকুৱাকৈ বান্ধে এইনোকুৱাকৈ বান্ধে ইয়াৰ এটা পৰম্পৰা আছে কেইডাল এটা বান্ধি এইডাল আৰু এইকেইডাল বান্ধিব আছে সেইখন পাছত কেইডালমান বান্ধো তাৰপিছত মাছ বাছোঁ আৰু ফাইনেলি গাইছ এতিয়া আমাৰ মাছ মাছ বাছিছিলোঁ মই মাছ বাছা হৈ গ'ল আৰু এইটো পিনে চাওক আমাৰ এইটো চাওক কি ডাঙৰ বেঙেনা হৈছে এয়া বেৰে বেঙেনা আৰু মই মাছ বাছিলোঁ এতিয়া কাটিম মাংস তাৰপাছত মাছ চাব নেকি মই দেখুৱাই দিওঁ আৰু এতিয়া কাটিম মাংস ইয়াত আছে মাংস ইয়াত আছে মাংস মাংস পিছকেইটা ডাঙৰে সৰু সৰু কৰিব লাগিব তাৰপিছত দেখা যাব তো গাইছ এতিয়া পিঠা চিঙা আৰম্ভ কৰিম চুঙা পিঠা মানে ফাৰ্ষ্ট টাইম সোনকালে কৰোঁ মানে যিহেতু বৰষুণ আহি আছে তো কৃষ্ণ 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 ওম নম নম নাৰায়ে না ধুনীয়াকৈ হৈ যাবি Cause I don't wanna feel the pain. Love, just let me go. Cause I
চুঙা পিঠা বনা রেডি হয়ে গেল, দিনের ভাগতে হয়ে গেল কামখানি, তো এটা নিব লাগে আর। এটা বনাই আছো তিল পিঠা, দেখা পাইছে তিল পিঠা বনাই আছো এটা। দেখা পাইছে এম বনাই আছো তিল পিঠা, আৰু অলপ পাছত হৈ যাব আটাইখিনি, আৰু এইখিনি বাকী আছে, এইখিনি দুখিনি বাকী আছে, এইখিনি গোটেইখিনি হৈ যাব আৰু। আৰু অৱশেষত বহুত কষ্টৰ মূৰত ইয়াৰ শেষ, এইটো মানে পিঠা, এইটো মানে শেষ তিল, তিল পিঠা বনাইছোঁ আৰু। আৰু এইটো পিনে বনাই আছে মাছ, আৰু এইটো পিনেকৈ চা মাছ। আৰু যিহেতু আজি বৃহস্পতিবাৰ গতিকে নিৰামিষ খাম, আৰু আপোনালোকক মাছ মাংস দেখাই নাথাকোঁ, খাই বৈ লৈ লগ পাম। তো ফাইনেলি গাইজ ৰাতি ইয়াত থাকিলোঁ, আমি ৰখিলোঁ মানে আহিলোঁ, ৰখিব লাগে আৰু ৰাতি নোহোৱাকৈ ভিডিঅ' নবলোঁ। সকলো ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, বাই। মানে এইখন আমাৰ পাম, আৰু ইয়াত বহুত উৎপাত কৰে ৰাতি চোৰে, তাকে চোৰ ৰখিলোঁ আজি।